Big Boss champion Elvish Yadavok grabtar kori sa. Gurutwapurna khobor ei muhurtot ami apnaloke shunai su. Elvish Yadavok grabtar kori sa. Big Boss champion Elvish Yadav kebatao gusorot itimodhye khangur khai porisil, kebatao kelengkari nam khangur khai porisil. Aru khapor biloi kenedore bhoyongkor karbar korisil Elvish Yadave. YouTuber totha Big Boss champion Elvish Yadavok loi itimodhye sorsa hoisil. Aru obokhikhot Noida arokkhye grabtar kori sa Elvish Yadavok. আমি খবিখে আপোনালোকক জনাইছো যে এলবিএস এডবক গ্রেফতার কৰিছে ইতিমধ্যে নয়ডা আৰু কি এখন দৰবত সদৰি কৰিছে কেতবোৰ তথ্য আৰু হেহতিয়া তথ্য অনুসৰি এলবিএস এডবক ওয়াইল্ডলাইফ প্ৰটেকচন এক্ট এক্টৰ অধীনত গ্রেফতার কৰিছে একেটা খবৰ যে আমি উল্লেখ কৰিব বিচাৰিছো যে নয়ডা আৰু কি গ্রেফতার কৰাৰ পৰৱৰ্তী সময়ত এলবিএস এডবক গ্রেফতার কৰাৰ পৰৱৰ্তী সময়ত এই সন্দৰ্ভত ইতিমধ্যে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু খেহতিয়াভাৱে সগৰা কি কৈ লোকক এলবিএস এডব সহিত সগৰা কি কৈ লোকক এই সন্দৰ্ভত গ্রেফতার কৰিছে আৰু খাপৰ বিক লৈ কেনেদৰে ভয়ংকৰ কাৰবাৰ কৰিছিল আৰু কেনেদৰে এলবিএস এডবে এই সন্দৰ্ভত এক ডাঙৰ গেং গঢ়ি তুলিছিল আৰু কেনেদৰে সক্ৰান্তৰে এই সমগ্র কাৰবাৰটো চলাই গৈছিল সেই সন্দৰ্ভত বহুত তথ্য সদৰি কৰিছে একেটা সময়তে আমি উল্লেখ কৰিব বিচাৰিছো As the Ekondor Bot, Kisuna Muna Hongro Kurise, Noida Aruke, Noida Aruke, Ekondor Bot, Jordar Gotit Solace Obizan. Again, Homotami Lekurba Bissar Suet, a Brihot Network, Zoito, who is a Homogro, Carbar or Arot, Ekondor Bot, Noida Aruke, Toto Hodori Kurise, our Elvish Yadave, Hohai Kurise, Lizoka Celebrity Hosai, Elvish Yadave, Ekatrot, Hapor, Bikorzi, Carbar Sulisil, Ketrot, Elvish Yadave, Lizoka Celebrity Hosai, Canada Hosai, Ketrot, Hohai Kurisil, and Sogora Kilu. মুঠ সগৰাকী লোক এলবিএছ এডবৰ সৈতে সগৰাকী লোকক গ্ৰেপ্তাৰ কৰিছে এই সন্দৰ্ভত ওয়াইল্ডলাইফ প্ৰটেকচন এক্টৰ অধীনত ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে লগতে ইণ্ডিয়ান পেনেল কোডৰ কেবাটাও ধাৰাত এলবিএছ এডবৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছে আৰু এলবিএছ এডবক গ্ৰেপ্তাৰ কৰাৰ পিছত বহু তথ্য পোহৰলৈ আহিব এই ভয়ংকৰ এটা বৃহৎ নেটৱৰ্ক জড়িত হৈ আছে এই বৃহৎ নেটৱৰ্কৰ সৈতে কাম কৰিছিল এলবিএছ এডবে আৰু বিগ বছৰ এ চেম্পিয়ন এ গৰাকী এলবিএছ এডবে কেনেদৰে নিজৰ কেনেদৰে নিজৰ সমগ্র প্ৰক্ৰিয়াটো আগবঢ়াই নিছিল সেই সন্দৰ্ভত নতুন নতুন তথ্য পোহৰলৈ আহিছে আৰু নয়ডা আৰক্ষীয়ে মুখ খুলিছে ইতিমধ্যে নয়ডা আৰক্ষীয়ে এই সন্দৰ্ভত তদন্ত আগবঢ়াইছে আৰু বিগ বছৰ চেম্পিয়ন এ গৰাকী এলবিএছ এডবে কেনেদৰে বিগ বছৰ চেম্পিয়ন হজাইছিল সেয়া সকলোৱে প্ৰত্যক্ষ কৰিছিল আৰু এলবিএছ এডবক গ্ৰেপ্তাৰৰ পিছত এলবিএছ এডবক গ্ৰেপ্তাৰৰ পিছত ইতিমধ্যে এই বিষয়টোক লৈ আৰক্ষীয়ে জোৰদাৰ গতিত চলাইছে তদন্ত আৰু একেটা সময়তে এলবিএছ এডবৰ গ্ৰেপ্তাৰৰ পিছত 14 দিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছে আৰু এই 14 দিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰাৰ পিছত এলবিএছ এডবৰ ক্ষেত্ৰত কেনে ধৰণৰ শাস্তিমূলক ব্যৱস্থা হয় পৰৱৰ্তী সময়ত কেও লক্ষণীয় হ'ব কিন্তু ওয়াইল্ডলাইফ প্ৰটেকচন এক্ট আৰু ইণ্ডিয়ান পেনেল কোডৰ কেবাটাও ধাৰাত ইতিমধ্যে এলবিএছ এডবৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছে আৰু আটাইতকৈ ডাঙৰ বিষয়টো হৈছে যে এলবিএছ এডবে এটা বৃহৎ নেটৱৰ্কৰ সৈতে কাম কৰিছিল এই ক্ষেত্ৰত আন কেবাটাও গোচৰত নাম সাঙু খাই পৰিছিল আৰু সদায় বিতৰ্কৰ আওতাত থকা এগৰাকী এলবিএছ এডব শেহতীয়াভাৱে আৰক্ষীৰ জালত পৰিছে নয়ডা আৰক্ষীৰ জালত পৰিছে নয়ডা আৰক্ষীয়ে সোধা পোছা অব্যাহত ৰাখিছে কেৱল সিমানেই নহয় নয়ডা আৰক্ষীয়ে ইতিমধ্যে 14 দিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছে এগৰাকী বিগ বছৰ চেম্পিয়ন এলবিএছ এডবক Elvish, कुछ कहना चाहोगे? कुछ कहोगे? हाँ? कहना? कुछ कहोगे? कुछ कहोगे भाई? भाई कुछ कहोगे? Elvish, कुछ कहना चाहोगे? कुछ कहोगे भाई भाई कुछ कहोगे कुछ कहोगे गाड़ी Elvish, कुछ कहना चाहोगे कुछ कहोगे भाई भाई कुछ कहोगे कुछ कहोगे गाड़ी मरे